ওকে, হেল্ল' এভৰিৱান, ৱেলকাম টু ফুড ছেভেন নৰ্থ ইষ্ট। চ' ফাইনেলি আহি গ'ল তোমালোকৰ বাবে এটা বহুত ভাল এটা গুৰুত্বপূৰ্ণ খবৰ, আৰু এইটো হ'ল UPSC, য়েছ, ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন পৰা কেইটামান ভেকেঞ্চি ওলাইছে। চ' আপোনালোকে চাই লোৱা, যদি এই ভেকেঞ্চিৰ যদি কোৱালিফিকেশ্যনটো আছে এইটো যদি তোমালোকৰ ক্লিয়াৰ কৰে, আপোনালোকৰ যদি এইটো ক্লিয়াৰ হয় তেনেহ'লে নিশ্চয় আপোনালোকে ইয়াতে নিজৰ ফৰ্ম ফিল আপ কৰি ল'ব পাৰিবা, হয়নে? চ' প্ৰথমটো দিয়া আছে 418 ভেকেঞ্চি। চ' 418মান ভেকেঞ্চি আছে, খালী পদ আছে। এইটো হ'ল EPFOৰ অফিচাৰৰ কাৰণে, এনফৰ্চমেণ্ট অফিচাৰ, হয়নে? EO বা এনফৰ্চমেণ্ট একাউণ্টছ অফিচাৰ ইন এমপ্লয়মেণ্টছ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন, মানে EPFO অফিচাৰ। অ'কে, EPFO অফিচাৰৰ কাৰণে এইটো এটা ভেকেঞ্চি ওলাইছে। SCৰ কাৰণে কেইটামান ভেকেঞ্চি আছে, 57। STৰ কাৰণে 28টামান আছে, OBCৰ কাৰণে 78টা আছে, EWSৰ 51টো আছে, আনৰিজাৰ্ভৰ কাৰণে 204টামান আছে, আৰু PWBTৰ কাৰণে 25টামান ভেকেঞ্চি আছে। এইটো এটা হৈ গ'ল। আৰু 2 নম্বৰ আৰু এটা ভেকেঞ্চি ওলাইছে, আৰু এইটো হ'ল কি পষ্টৰ কাৰণে, তোমালোকে এইটো চাই লোৱা। ভেকেঞ্চি নাম্বাৰ এইটো দিয়া আছে, আৰু এইটো হ'ল 159 ভেকেঞ্চি, 159টামান ভেকেঞ্চি ওলাইছে। এইটো কিহৰ কাৰণে? ফৰ দি পষ্ট অফ এছিষ্টেণ্ট প্ৰভিডেণ্ট ফাণ্ড কমিশ্যনাৰ ইন এমপ্লয়মেণ্টছ প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন। এইটো হ'ল এছিষ্টেণ্ট প্ৰভিডেণ্ট ফাণ্ড কমিশ্যনাৰ কাৰণে। তো ইয়াতে SCৰ 25টামান ভেকেঞ্চি আছে, STৰ 12টা ভেকেঞ্চি আছে, OBCৰ 38টা ভেকেঞ্চি আছে, EWSৰ 16টামান ভেকেঞ্চি আছে, আৰু আনৰিজাৰ্ভড জেনেৰেল কেটেগৰী, মানে খালি জেনেৰেল নহয়, গোটেইবোৰ মানে SC ST OBC বাট বাই মেৰিট ৱাইজ তোমালোকৰ আনৰিজাৰ্ভডৰ 68টা ভেকেঞ্চি আছে। অ'কে, চ' নেক্সট আমি আগবাঢ়ি যাওঁ। দিয়া আছে অনলাইন এপ্লিকেশ্যন ইনভাইটেড ফৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট। তো ইয়াতে তোমালোকৰ এই অফিচিয়েল ৱেবছাইটত গৈ নিজৰ ফৰ্ম ফিল আপ কৰিব লাগিব। তো ফৰ্ম ফিল আপ আৰম্ভ হোৱাৰ ডেটটো দিয়া আছে, এইটো হ'ল 25/2/2023, মানে ফেব্ৰুৱাৰী 25 তাৰিখৰ পৰা আৰম্ভ হ'ব, আৰু শেষ হ'ব এইটো মাৰ্চৰ 17 তাৰিখ। অ'কে, চ' লাষ্ট ডেটটো হ'ল মাৰ্চৰ 17 তাৰিখ। তো নেক্সট আমি আগবাঢ়ি যাওঁ। নেক্সট গুৰুত্বপূৰ্ণ বিষয় কি দিয়া আছে? চ' প্ৰথমতে দিয়া আছে ইয়াতে হেডকোৱাৰ্টাৰ নিউ দিল্লী থাকিব। অ'কে, তাৰপিছত যোনটো স্কিম এণ্ড চিলেবাছ অফ দি ৰিটেন টেষ্টৰ স্কিমটো হ'ব, এইটো 2 ঘণ্টাৰ পৰীক্ষা থাকিব। অল কুৱেশ্যন উইল কেৰি ইকুৱেল মাৰ্ক, দ্য টেষ্ট উইল বি অবজেক্টিভ, মানে MCQ বেছড কুৱেশ্যন থাকিব। প্ৰশ্নটো ইংৰাজী আৰু হিন্দী দিয়া থাকিব, আৰু দেয়াৰ উইল বি পেনাল্টি ফৰ ৰং এনচাৰ। অ'কে, পেনাল্টি ফৰ ৰং এনচাৰ, মানে ভুল উত্তৰ দিলে কিন্তু তোমালোকৰ মাৰ্কছ এইটো পেনাল্টি লাগিব, হয়নে? মানে মাইনাছ নেগেটিভ মাৰ্কিং দিয়া থাকিব। চিলেবাছটো ইয়াতে দিয়া আছে। চিলেবাছটো কি দিয়া আছে? জেনেৰেল ইংলিছ থাকিব, ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল, কাৰেণ্ট ইভেণ্টছ ডেভেলপমেণ্ট ইছ্যুজ, ইণ্ডিয়ান পলিটি ইকনমি, জেনেৰেল একাউণ্টিং প্ৰিন্সিপাল, ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনছ এণ্ড লেবাৰ লছ। তাৰপিছত তোমালোকে আছে জেনেৰেল চায়েন্স এণ্ড নলেজ অফ কম্পিউটাৰ এপ্লিকেশ্যন, জেনেৰেল মেণ্টেল এবিলিটি এণ্ড কগনিটিভ এপ্টিটিউড, ছ'চিয়েল ছিকিউৰিটি ইন ইণ্ডিয়া, আৰু ৱেটেজটো দিয়া আছে পৰীক্ষাৰ আৰু ইণ্টাৰভিউৰ ৱেটেজটো দিয়া আছে 75-25 অনুপাতত থাকিব। অ'কে, মানে 3 আৰু 1 ভাগৰ অনুপাতটো দিয়া থাকিব। অ'কে, তাৰপিছত আমাৰ যোনটো এছিষ্টেণ্ট পাব্লিক প্ৰভিডেণ্ট ফাণ্ড কমিশ্যনৰ বাবে যোনটো পৰীক্ষাটো আছে, এইটো 2 ঘণ্টা হ'ব। একে ক্ৰাইটেৰিয়া ইয়াতে দিয়া আছে, আগৰ নিচিনা একেবাৰে একে আছে, আৰু চিলেবাছ যোনটো আছে এইটো অলমষ্ট ছেম আছে। তোমালোকে এইটো চাই লোৱা, চিলেবাছটো অলমষ্ট ছেম, খালি ইয়াতে এলিমেণ্টাৰী মেথমেটিক্সটো এটা নতুন যোগ হৈছে, এলিমেণ্টাৰী মেথমেটিক্সটো এক্সট্ৰা ইয়াতে যোগ হৈছে, হয়নে? চ' আমাৰ যোনটো চেণ্টাৰটো আছে, চেণ্টাৰটো আমাৰ ত্ৰিপুৰা আছে, আগৰতলাত আছে, তাৰপিছত গুৱাহাটীত আছে আমাৰ, হয়নে? চ' ইন অল দি কেছেছ ইউ কেন ফিল হিয়াৰ দি ফৰ্ম। তোমালোকে ইয়াতে নিশ্চয় নিজৰ ফৰ্ম ফিল আপটো কৰি ল'ব পাৰা। চ' ইয়াতে গুৱাহাটী দিয়া নাই। চ' আমাৰ অসমৰ, আমাৰ নৰ্থ ইষ্টত কি দিয়া আছে মই এতিয়া দেখুৱাই আছোঁ। আগৰতলা দিয়া আছে, তাৰপিছত আইজৱাল দিয়া আছে ইয়াতে, হয়নে? আগৰতলা আছে, তাৰপিছত আইজৱাল আছে, তাৰপিছত কি দিয়া আছে, তাৰপিছত কি দিয়া আছে? দেহৰাদুন, দিল্লী, দিছপুৰ, হয়, আমাৰ গুৱাহাটীৰ দিছপুৰটো ইয়াতে দিয়া আছে, হয়নে? ফৰিদাবাদ, তাৰপিছত গেংটক, গোৱা। চ' ডেফিনেটলি তোমালোকে ইয়াতে নিশ্চয় নিজৰ ফৰ্ম ফিল আপটো কৰা। আশা কৰোঁ তোমালোকৰ এই ছেশ্যনটো চাই বহুত ভাল লাগিছিল। যিসকলে ছেশ্যনটো এতিয়ালৈকে লাইক শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সোনকালে তোমালোকে লাইক শ্বেয়াৰ ছেশ্যনটো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া। চ' অল দি বেষ্ট ফ্ৰম ফুড ছেভেন নৰ্থ ইষ্ট। এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি। অ'কে, চি অল অফ ইউ ইন দ্য নেক্সট ক্লাছ।